নমস্কার, আকৌ দ্বিতীয় দিনাখনৰ বাবে মই আজি আকৌ আহিলোঁ আপোনালোকৰ ওচৰলৈ। চ' আজিও আমাৰ দ্বিতীয় দিনা খেল ধেমালি আজি চলি আছে আৰু আজি এই আমাৰ পৰিৱেশ দেখাইছোঁ আপোনালোকক। অৱশ্যে এতিয়া আমাক গৈ শেষ হ'ল, সকলো গৈ শেষ হৈছে এই আপোনালোকৰ মাজলৈ। মই আকৌ আজি যিবিলাক গেম হ'ল আমাৰ মাজত, মই ল'ৰা ছোৱালীসকলৰ মাজত, তেতিয়া মই আপোনালোকৰ মাজত ভিডিঅ' আকাৰে মই আপোনালোকৰ মাজলৈ পঠাইছোঁ। চ' আপোনালোকে মোক লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। আজি বহুত কষ্টও হৈছে, বহুত কষ্ট হৈছে, ল'ৰা ছোৱালীৰ লগত দৌৰিবলগীয়া হৈছে, বহুত কিবা কিবি কৰিবলগীয়া হৈছে। চ' ভাগৰুৱাও হৈ আহিছোঁ আৰু ভাল লাগিছে সকলোৰে লগত এখন ডাঙৰ ফিল্ডত আমি এনেদৰে গোট খাইছোঁ আৰু তো ভাল লাগিছে। আৰু আজি যিবিলাক হৈ গ'ল মই আপোনালোকৰ মাজলৈ ঠেলি দিম ভিডিঅ' আকাৰে। চ' আপোনালোকে মোক নিশ্চয় লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। অ'কে, আৰু এয়া মই আপোনালোকৰ মাজলৈ মোৰ আমাৰ ল'ৰা ছোৱালীসকলক দেখুৱাই আছোঁ। আমাৰ ল'ৰা ছোৱালীকে কি কি খেলিলে, কেনেদৰে এনজয় কৰিলে সকলো মই দেখুৱাই আছোঁ। All the best, your final round, you know, your final round, so all the best for your games, okay? এইটো ফাইনেল ৰাউণ্ডৰ কাৰণে গৈ আছে এওঁলোকে স্পুন ৰেচ। চ' আমি আপোনালোকক দেখাই আছোঁ। ইডলি আনিছোঁ, এয়া ইডলি চবেই ল'ব ল'ব, চাহৰ লগত খাব নালাগে, চাহৰ লগত খাবনে এতিয়াই খাব, ইমান ধুনীয়া।